Hello everyone, my pretty Arumur dog British blog logo ke apna swagat hai jaisu. Arumur logata se bimana. Ami hopor yale goyasu. Eta jagaloi. Obviously apna logka photo khonot gome pai gol kole goyasu. So ami goyasu alpaca farm loi. Alpaca ki thuru parisene. Par moi dekhoi apna ko khokolu goyasu. Aru yasa si ani signboard kono alpaca. Alpaca kon farm hoy. Yad okol alpaca ei noy ghura gadho hokolu bor apnaloke dekha pabo to bolok ami beshi deri na koru jalla jaldi jao aro first ami office room ot homopologi hoyse karon ami ticket check koribo so ticket room ot ami homallo already ami online a ticket kori aisu to beshi process no hobo Yeah. Okay. Thank you. I want one of these for you as well. Hey, do you want to look at the amount of band? Current event to already poisa payment kora hoyase online. আর এলপাকার ফটো চাও একদম ধুনিয়াকে ডেকোরেশন রাখিছে আমি এলপাকাস খাবারে খানাও লৈছো এই দিছে মই যাও 5 মিনিটৰ পাছত আমাৰ ট্ৰান্টো আছে মানে আমি তাত কৰিম আৰু ইয়াত বহুত ওয়েট কৰি আছে চাও সোনো ওয়েট কৰি আছে আৰু ইয়া জানেনে ঠাণ্ডা পৰিছে বহুত 7 ডিগ্ৰী এতিয়া বাইছে আবেলি 3টা বাজিছে আৰু বহুত ঠাণ্ডা পৰিছে আৰু এখন আছে কেফে এৰিয়া নেয়া চা পানী খাব পারে আর মই ব্যাগ প্যাক লৈ রেডি হইছো যাবলে অ্যালপাকা সাবলে কারণ বেবি আছে বেবি কারণে বহুত বস্তু লাগে ব্যাগত সো রেডি মই আর আপনি রেডি না বারো আর অ্যালপাকা সিলে আমি রেডি হই গলো সোনো কাউন গাইডজনে মাটি থৈ গৈছে গটে গাইডৰ লগে লগে সকলো গৈছে কিন্তু ইয়াতে আৰুটা কথা মই কৈ থওঁ যে আমি অকল এটা বেবি আলপাকা সাবলৈ গৈ আছো আপুনি যদি বিচাৰে ধৰক বে আলপাকাৰ লগত খুসকাহি যাবলৈ তো এটা আলপাকা দিব আপোনাৰ কিমতে খুসকাহি যাব পাৰিব যদি গাধৰ পিটি টুটিম বুলি ভাবে গাধৰ পিটি টুটিব পাৰিব ঘোৰাৰ পিটি টুটিব বিচাৰিলে ঘোৰাৰ পিটি টুটিব তো সকলোবোৰ সুবিধা ইয়াত আছে কিন্তু আমি বৰ্তমান যাম আলপাকা সাবলৈ কৰি আছে টিকেট কাৰকাৰ হাতত আছে আৰু সকলোবোৰ আহি নাই তেওঁলোকে গাইড দিব আৰু ইয়াৰ আমি যাম আর ঠান্ডা হাওয়া দুইটাই মারিছে আমার বেবি দেখিছেন না আর কোকলুর লগত চাও দেই এটা সাইডে আছে অ্যালপাকা আর আনটো সাইডে আছে গাধৰ তো টিকেট আর তার মাঝে মাঝে আমি গৈ আছো তো ইয়া স্যার দূরত আমি দেখিলে গাধৰ I'm going to go to the house. Hello! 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 সোনুয়ে কোৱাৰ নিচিনা এই এলপাকা আৰু লামাৰ মাজত বিহে পাৰ্থক্য দেখা পোৱা নাযায় মাত্ৰ হাইটৰ পাৰ্থক্য আৰু এই দুইটা প্ৰজাতি সাউথ আমেৰিকান উটৰ লগত মিল লব পাৰি এ বিভিন্ন কালৰৰ এলপাকা বুৰৰ পৰাই আমাৰ ভেৰা ছাগলী বুৰৰ নিচিনা কৈ ইয়াৰ পৰা উলুলিয়ে আৰু উলুলিয়ে পিলা বিভিন্ন ধৰণৰ সুৱেটাৰে হক হেড চক মানে টুপি হক এবোৰ উলৰ বস্তুবোৰ বনায় তক এলপাকাস বুৰটো বহুত ফ্ৰেন্ডলি হয় মানুহৰ লগত বহুত ফ্ৰেন্ডলি হয় কিন্তু আৰু কিছমান ফানি কথাও ইয়াৰ আছে যেনে ধৰক যদি হি ইনসিকিউৰ ফিল কৰে বা খং উঠে তো হে প্ৰকাশটো কেনেকৈ কৰে জানে থু পেলায় এনেকে চাও মই তাৰ ভিডিও দেখিলো আৰু আমাৰ মিহ মানা যাওক কিমান ফুটি ভৰি জোকাৰি জোকাৰি ইয়াৰ পাকা চাইছে খানা নাই একদম বদমাছ ফটোকপি হ'লেও দিবলৈ নিদিয়ে
এই গলি আমার অ্যালপাকাটো একদম বুমানাটো নিছিল একদম সেম কালার পিনি আহিছে মানে বুমানা কালা খাবলৈ গছে মানে এইটো আহি গল চা বুমানা ফ্ৰেণ্ড আহি গল বুমানা ফ্ৰেণ্ড আহি গল বুমানা ফ্ৰেণ্ড আহি গল ডুন্ডু কাটে দে ডুন্ডু কাটে ডুন্ডু কাটে বিবি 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 এলপাকার মজার আছো আমি এলপাকা কেন জানানে আমার যে সিপ হয় না আমার যে ভেড়া ছাগলী আছে ভেড়া ছাগলীতকে অল্প ওখ হয় আর কেমেল কেমেল মানে আপনার উটতকে অল্প সরু হয় আর ই এক প্রকার কেমেলর প্রজাতিরে হয় তো বিশেষকে ইয়াত সাউথ আমেরিকাত বিশেষকে এইবর যে আপাকা কি এলপাকা বলে কয় পাওয়া যায় তো ইয়াত একটু টাইম আছে টাইমত মানে ফার্মত তুমি খুলি দিয়ে টুরিস্টর কারণে টাইম দিয়ে থাকে পেমেন্ট করি টাইমার আহিব পারি হয়নে ওই এলপাকা এলপাকা নাথাটা মাই দিলে চল মই হেৰি যাওঁ কি কৰিমগে লামাটো আছে কত লামা লামা নহয় সৰু গম পালে নহয় আজি কেনেকুৱা ভয়টোৰ হয় ছাগলী বুলিয়ে ধৰা ডিফাৰেন্স নাই ছাগলীয়ে যি খায় সেই একেটা বস্তুৱে খায় চুলিখিনি মজা লাগে খোপা এটা বান্ধি থোৱা নিচিনা লাগে আৰু এলপাকা চাই ওলাই আহি আমি আহিলো ঘোঁৰাৰ খালৰ চাইডে মানে আস্তাবল যিটো কয় ন সেয়া চাওক ঘোঁৰাৰ ঘৰবোৰ সৰুকৈ আৰু ধুনীয়াকৈ ঘোঁৰাবোৰ ইয়াত ৰাখিছে আৰু আপুনি যদি এক্সট্ৰাকৈ পে'মেণ্ট কৰি ঘোঁৰা ৰাইড কৰিব বিচাৰে তে এনেকৈ ঘোঁৰা ৰাইডো কৰিব পাৰে আৰু মই ওচৰ দি আহিছোঁ যিহেতু তো এইখিনিও দেখাই লওঁ বুলি ভাবিলোঁ আৰু চাওক ঘোঁৰা কেইটামান ধুনীয়া একদম চুলিৰে একদম পূৰা ইউনিকৰ্ণটোৰ নিচিনাই লাগিছে আৰু এইসকল ওলাই গৈছে তেওঁলোকে সেই ডাঙৰ যিহেতু ফাৰ্ম হয় সেইটো ছাইডলৈ যাব গৈ পেলাই ঘোঁৰা ৰাইড কৰিব তো আমি সেইটো প্ৰচেছখিনি কৰা নাই কাৰণ আমাৰ ওচৰত বেবী আছে আমাৰ পচিবল নহয় তো ইয়াৰ পৰাই মই অলপ দেখাই দিছোঁ তো ফাৰ্মখন আহি পিনে দেখিছোঁ ঘোঁৰা সৰু ঘোঁৰা পনী মানে যিটো ঘোঁৰাৰ পোৱালি হয় পোৱালি আছে দেখিছেনে যিমান দূৰলৈকে যায় চাওক সেইপিনে যদি আপুনি ঘোঁৰা চলাই যাব বিচাৰে সেইপিনেও যাব পাৰে কিন্তু বৰ্তমান মই আপোনালোকক ওচৰৰ পৰা ঘোঁৰাকেইটাকে দেখাই দিছোঁ আৰু চাওক সেয়া চৰি আছে সৰু ঘোঁৰাটোৰ ঘোঁৰা পোৱালিটো মোক দেখি দৌৰি দৌৰি আহিছে চাওক কিয় খাবলৈ দিব বুলিয়ে দৌৰি দৌৰি আহিছে অঁ ইমান ধুনীয়া চাওক ন আৰু ঘোঁৰাৰ সৰু সৰু পোৱালিবোৰ চাওক ওচৰতে আছে শেষত পুৰা হাৱা দি আছে আৰু মি মিভক লৈ হাৱাত বহুত দিগদাৰো হয় তো ভিডিঅ'টো কেনেকৈ পালে জনাব মই যিমানখিনি পাৰোঁ অলপ দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক ইয়াৰ ফাৰ্মবোৰ কেনেকুৱা বহুতে চাবলৈ বিচাৰে খেতিপথাৰ কেনেকুৱা খেতিপথাৰটো পিছৰ কথা আজি ফাৰ্মখন পালোঁ সেইকাৰণে মই বুকিং কৰি ইয়াত দেখাবলৈ আহিলোঁ আৰু আমিও মোৰ আমাৰ লগতে আপুনিও উপভোগ কৰিলে বুলি আশা ৰাখিলোঁ আৰু আহি আমি থৈ আগৰ জেগাখিনিতে পালোঁহি ইয়াত চাহ কফি নিজৰ মৰ্জিমতে খাব পাৰে